নমস্কাৰ আজি আহিছোঁ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰত অসম পুলিচৰ যিটো নতুনকৈ এটা ন'টিছ ওলাইছে সেই ন'টিছৰ বিষয়ে আপোনালোকক জনাম চাওক আপোনালোকেও দেখি আছে ইয়াত তেৰ পাঁচ দুহেজাৰ বিছ তাৰিখে নতুন এটা ন'টিছ ওলাইছে এই ন'টিছটোত কি আছে সেই গোটেইখিনি তথ্য আপোনালোকক জনাম তাৰ আগতে মই এটা এডভাৰ্টাইজমেণ্ট যিটো খুলিছিলে সেইটো আপোনালোকৰ ওচৰত আলোচনা কৰিব গৈ আছোঁ ভিডিঅ'টো শেষলৈকে যাব আপোনালোকে যিটো এডভাৰ্টাইজমেণ্ট দিছিলে ওৱান ছেভেণ্টি প'ষ্টৰ আছাম পুলিচ জুনিয়ৰ এচিষ্টেণ্টৰ আৰু ঊনৈছটা প'ষ্ট আছিলে আপোনালোকৰ ষ্টেনোগ্ৰাফি আৰু পোন্ধৰটা প'ষ্ট আছিলে আপোনালোকৰ আছাম পুলিচ হেডকোৱাৰ্টাৰৰ জুনিয়ৰ এছিছটেণ্টৰ কাৰণে যিটো পোন্ধৰটা প'ষ্ট দি আছিলে তাৰ ৰিলেটেড কি কি দি আছে ইয়াত এডভাৰ্টাইজমেণ্টত গোটেইখিনি চাওঁ চাই লওঁ আহক কি আছে ইয়াত চাওক মই পি ডি এফটো খুলিলোঁ ৰিকুইটমেণ্ট ফৰ ফিফটিন প'ষ্ট বা জুনিয়ৰ এচিষ্টেণ্ট ইন ডাইৰেক্টৰ অফ এ পি হেডকোৱাৰ্টাৰ আৰু ওৱান ছেভেণ্টি প'ষ্ট আছে জুনিয়ৰ এচিষ্টেণ্ট যিটো আপোনাৰ ডিষ্ট্ৰিক্ট লেভেলৰ হয় আৰু ঊনৈছটা প'ষ্ট আছিলে ইষ্ট'নোগ্ৰাফাৰৰ গ্ৰেড থ্ৰীৰ গোটেইখিনি প'ষ্টৰ বিষয়ে ইয়াত বিতংকে দি আছে ইয়াত আপোনালোকে যদি এপ্লাই কৰা নাই এপ্লাইটো কৰি ল'ব কিয়নো ডেটটো এক্সটেণ্ড কৰোৱা হৈছে অসম পুলিচৰ তৰফৰ পৰা যোৱাকালি ন'টিছটো জাৰি কৰাইছে এটা ইয়াত পষ্টখিনি আলোচনা কৰোৱা হওক কি কি আছিলে যিটো পোন্ধৰটা প'ষ্ট আছাম পুলিচৰ জুনিয়ৰ এচিষ্টেণ্টৰ আছিলে আছাম পুলিচ হেডকোৱাৰ্টাৰৰ কাৰণে সেইটো আনৰিজাৰ্ভৰ কাৰণে তিনিটা আছিলে আৰু ফিমেলৰ আনৰিজাৰ্ভৰ ট'টেল প'ষ্ট চাৰিটা আছিলে মেল তিনিটা আৰু ফিমেল এটা তেনেকৈ এ অ' বি চি আৰু এম অ' বি চিৰ মেলৰ দুটা আৰু ফিমেলৰ এটা এছ চিৰ তেনেকৈও দুটা আৰু ফিমেল এটাকৈ দি আছে তেনেকৈ এছ টি হিলছৰো দি আছে এছ টি প্লেনৰো দি আছে ই আৰু ই ডাব্লিউ এছ কেটেগৰীৰ কাৰণেও ইয়াত প'ষ্টখিনি দি আছে কম কমকৈ আছে কিন্তু এতিয়া হওক ওৱান ছেভেণ্টিত যিটো প'ষ্ট আছে জুনিয়ৰ এচিষ্টেণ্টৰ সেইটো কি আছে চাই লওক আনৰিজাৰ্ভ যিটো প'ষ্ট আছে আনৰিজাৰ্ভ মেলৰ কাৰণে বিয়াল্লিছটা আৰু ফিমেলৰ কাৰণে ওঠৰটা দি আছে ট'টেল প'ষ্ট থাৰ্টিটা আছে আনি যাবৰ কাৰণে অ' বি চি আৰু এম অ' বি চিৰ কাৰণে মেলৰ কাৰণে সাতাইছটা আৰু ফিমেলৰ কাৰণে এঘাৰটা ট'টেল থাৰ্টি এইটটা প'ষ্ট দি আছে এছ চিৰ কাৰণে ছয়টা মেল ফিমেল দুটা আছে এছ টি হিলছ মেলৰ দুটা আৰু ফিমেলৰ এটা আছে এছ টি প্লেইনছৰ কাৰণে মেলৰ এঘাৰটা আৰু ফিমেলৰ পাঁচটাকৈ আছে আৰু ই ডাব্লিউ এছৰ একত্ৰিছটা মেলৰ কাৰণে আৰু ফিমেলৰ কাৰণে চৈধ্যটা প'ষ্ট ট'টেল পঞ্চল্লিছটা দি আছে ইয়াত চাওক তাৰপাছতে ইষ্টনোগ্ৰাফিৰ দি আছে মেলৰ ইয়াত এটা কথা লক্ষ্য কৰিবলগীয়া ইয়াত অ' বি চি এম অ' বি চিৰ কাৰণে মেলৰ তিনিটা আৰু ফিমেলৰ দুটা ট'টেল প'ষ্ট পাঁচটাকৈ দি আছে কিন্তু আৰ্নি যাবৰ কাৰণে কোনো পষ্ট নাই ইয়াত এছ চিৰ কাৰণে এটা আৰু ফিমেল নীল আছে এছ চিৰ এছ টি হিলছৰ মেলৰ দুটা আৰু ফিমেলৰ এটা এছ টি প্লেইনছৰ তেনেকৈ মেলৰ তিনিটা ফিমেলৰ দুটা আৰু ই ডাব্লিউচৰ কাৰণে আছে মেলৰ তিনিটা আৰু ফিমেলৰ দুটাকৈ প'ষ্ট তেনেকুৱাকৈ দি আছে ইয়াত ইয়াত এজৰ বিষয়েও কোৱা আছে নেশ্যনেলিটি আপোনালোকে ইণ্ডিয়ান হ'ব লাগিব সেইটো আৰু এছ টু থাৰ্টি এইটৰ ওপৰত হ'ব নোৱাৰে ওঠৰৰ পৰা আৰম্ভ কৰি থাৰ্টি এইটৰ মাজত হ'ব লাগিব তাৰপাছত এজ ৰিলেক্সেশ্যনৰ কথাও ইয়াত কোৱা আছে ফাইভ ইয়াৰ্ছ যিটো আপোনালোকক সকলোতে পোৱা যায় এছ চি এছ টি এছ টি পি বা এছ টি এইচৰ কাৰণে হওক পাঁচ বছৰ দি আছে ৰিলেক্সেশ্যন তাৰপাছত তিনি বছৰ দি আছে অ' বি চি আৰু এম অ' বি চিৰ কাৰণে আৰু এডুকেশ্যন কোৱালিফিকেশ্যন এইটো প'ষ্টত এপ্লাই কৰিবলৈ হ'লে আপোনালোকক লাগিব ডিগ্ৰী লাগিব আৰ্টছ ছায়েঞ্চ কমাৰ্চ বা আন আন এডাৰ যিকোনো আপোনালোকৰ ডিগ্ৰী হ'লেই হৈ যাব গ্ৰেজুৱেট ডিগ্ৰীটো লাগিব তাৰপাছত ইষ্ট'নগ্ৰাফিৰ কাৰণেও তেনেকুৱাকৈ গ্ৰেজুৱেশ্যন ইন আৰ্টছ কমাৰ্চ ছাইন্স বা ইকুবিলেণ্ট ষ্ট্ৰীম ফৰ্ম ৰিকগনাইজ কলেজ বা ইনষ্টিটিউচন এফিলেটেড টু ৰিকগনাইজ ইউনিভাৰ্চিটিটি উইথ হেভিং নেশ্যনেল টেৰ্ড চাৰ্টিফিকেট এটা কথা ইয়াত স্পষ্টকৈ উল্লেখ কৰা হৈছে যে ষ্ট'নগ্ৰাফিৰ কাৰণে নেশ্যনেল টেৰ্ড চাৰ্টিফিকেটটো লাগিব আপোনালোকক ষ্টনোগ্ৰাফিৰ তাৰপাছত কেনেকৈ এপ্লাই কৰিব এইটো এপ্লাই কৰিবলৈ হ'লে হাউটো এপ্লাই ইয়াত দি আছে আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগিব সেই এপ্লাইৰ লিংকটো এতিয়া এক্টিভ হৈ গৈছে আপোনালোকে গৈ এপ্লাই কৰিব পাৰিব এতিয়া সেইটো অসম পুলিচৰ যিটো ৱেব লিংক দি আছে এপ্লাইৰ কাৰণে ৰিক্ৰুটমেণ্টৰ কাৰণে তাৰ বিষয়ে ইয়াত কোৱা আছে গোটেইখিনি এতিয়া ইয়াৰ পাছত মই আহিছোঁ একেবাৰে ডকুমেণ্টছ আপোনালোকৰ আপলোড কি কি কৰিব লাগিব তাত ডকুমেণ্টছ কি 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 লাগিব এপ্লাই কৰোঁতে সেই গোটেইখিনি ইয়াত দিয়া আছে সেই ডকুমেণ্টছকেইটা হৈছে চাৰ্টিফিকেট অফ এছ প্ৰফ এডমিট কাৰ্ড হ'লেও হৈ যাব তাত আপোনালোকৰ এইচ এছ এল চিৰ তাৰপৰা চাৰ্টিফিকেট অফ গ্ৰেজুৱেশ্যন গ্ৰেজুৱেশ্যন আপোনালোকৰ চাৰ্টিফিকেট লাগিব বি এ হওক বি এছ চি হওক বি কম বা তেনেকুৱা ইকুইপমেণ্ট চাৰ্টিফিকেট যদি আছে তাৰপাছত চাৰ্টিফিকেট অন কাষ্ট কাষ্টৰ চাৰ্টিফিকেট আপোনালোক লাগিব তাৰপাছত চাৰ্টিফিকেট অন কম্পিউটাৰ প্ৰফিচিয়েঞ্চি ফৰ জুনিয়ৰ এচিষ্টেণ্ট জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে কম্পিউটাৰ যিটো প্ৰফিচিয়েঞ্চি হয় সেইটো লাগিব তাৰপাছত ষ্ট'নোগ্ৰাফী যদি ইষ্টনোগ্ৰাফীত কৰে আপোনালোকে ষ্ট'নোগ্ৰাফাৰৰ তাতো ষ্ট'নোগ্ৰাফীৰ যিটো চাৰ্টিফিকেট সেইটোও লাগিব আৰু ই ডব্লিউ চিৰ কাৰণে ই ডি ই ডব্লিউ চিৰ চাৰ্টিফিকেটটো লাগিব ইয়াত তাৰপাছত ইয়াৰ ছিলেকশ্যন প্ৰচিডিউৰ ইয়াৰ ৰিটাৰ্ণ টেষ্ট হ'ব ৰিটাৰ্ণ টেষ্টত ফিফটি মাৰ্কছ থাকিব আৰু প্ৰেক্টিকেল টেষ্টত ফিফটি মাৰ্কছ থাকিব জুনিয়ৰ এচিষ্টেণ্টৰ ফিফটি ফিফটি মাৰ্কছো কৰি দি আছে তাৰপাছত আৰু এটা কথা ইষ্ট'নোগ্ৰাফীৰ কাৰণে এটা কথা ইয়াত কোৱা আছে চাই লওক আপোনালোকে ফাইনেল চিলেকশ্যনটো কি হ'ব জুনিয়ৰ এচিষ্টেণ্টৰ ৰিটাৰ্ণ টেষ্টৰ পঞ্চাছ মাৰ্ক থাকিব তাত ৰিটাৰ্ণ টেষ্টত তাৰপৰা প্ৰেক্টিকেল টেষ্ট থাকিব ফিফটি মাৰ্কছৰ যিটো কম্পিউটাৰ তাৰপৰা ষ্ট'ৰ্নোগ্ৰাফাৰ গ্ৰেড থ্ৰী যিটো দি আছে ৰিটাৰ্ণ টেষ্ট ফিফটি মাৰ্ক্স আৰু প্ৰেক্টিকেল টেষ্ট ফিফটি মাৰ্ক্স আৰু ইয়াত ষ্ট'নোগ্ৰাফী টেষ্ট আৰু এটা হ'ব ইয়াৰ ফিফটি মাৰ্ক্স ট'টেল ষ্ট'ৰ্নোগ্ৰাফাৰৰ কাৰণে ফিফটি ওৱান ফিফটি মাৰ্কছৰ একজামটো হ'ব যদি আপোনালোকে এতিয়ালৈকে এপ্লাইটো কৰা নাই আপোনালোকে এপ্লাইটো কৰি ল'ব মই ইয়াক গোটেইখিনি দেখুৱাই দিছোঁ আপোনালোকক পি ডি এফৰ আৰু এটা কথা বন্ধুবৰ্গ যদি আপোনালোকে আছাম পুলিচৰ এপ্লাই কৰিব মই ইয়াৰ ৰিলেটেড বহুতো আগতে ভিডিঅ'খিনি বনাই থৈছোঁ অসম পুলিচৰ ৰিটাৰ্ণ এক্সাম প্ৰিপেৰেশ্যনৰ কাৰণে মেথছ হওক ৰিজনিং হওক জেনেৰেল এৱাৰনেছ হওক বা হিষ্ট্ৰীৰ হওক আছাম হিষ্ট্ৰি ইণ্ডিয়ান হিষ্ট্ৰী গোটেইখিনি মই ভিডিঅ' এতিয়ালৈকে আপলোড কৰি লৈছোঁ যদি এতিয়ালৈকে আপোনালোকে চোৱা নাই সেই ভিডিঅ'খিনি মোৰ চেনেলত গৈ আপোনালোকে চাই ল'ব নিশ্চয় আপোনালোকৰ কাৰণে সহায়ক হ'ব ভিডিঅ'টো কিয়নো মই আগৰ বছৰৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যনবোৰ এনালিচিছ কৰি গোটেইখিনি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আপোনালোকে চাই ল'ব আৰু নতুনকৈ যিটো এডভাৰটাইজমেণ্টৰ এই ৰিলেটেড যিটো এক্সটেনশ্যনৰ যিটো ন'টিছটো তেৰ তাৰিখে প্ৰকাশ পাইছে সেইটো কি আছে চাই লওঁ আহক যিটো তেৰ তাৰিখে অসম পুলিচৰ তৰফৰ পৰা এটা ন'টিছ জাৰি কৰিছে সেই ন'টিছটোত কি দি আছে সেইটো চাই লওঁ আহক সেই ন'টিছটোত এক্সটেনশ্যনৰ বিষয়ে গোটেইখিনি তথ্যটো ইয়াত দিয়া আছে এক্সটেনশ্যনটো কৰোৱাইছে অসম পুলিচৰ তৰফৰ পৰা এইটো চাই লওক ন'টিচটো তেৰ তাৰিখে প্ৰকাশ পাইছে এইটো ইট ইজ জেনেৰেল ইনফৰমেশ্যন ডেট দ্য ৰিচিপ্ট অফ এপ্লিকেশ্যন ফৰ দ্য ফলিং প'ষ্ট ৱাজ অপেন বিফ'ৰ ইম্প'জিশ্যন অফ লকডাউন এণ্ড লাৰ্জ নাম্বাৰ অফ কেণ্ডিডেট কোণত ছাবমিট দ্য অনলাইন এপ্লিকেশ্যন ডিউ টু লকডাউন হেঞ্চ দ্য লাষ্ট ডেট অফ দ্য ছাবমিশ্যন অফ এপ্লিকেশ্যন ইজ এক্সটেণ্ডেড আপ টু ফিফটিন ছিক্স টু থাউজেণ্ড টুৱেণ্টি অৰ্থাৎ এটা সু খবৰ পোন্ধৰ তাৰিখলৈকে অৰ্থাৎ পোন্ধৰ জুন দুহেজাৰ বিছ তাৰিখলৈকে এক্সটেনশ্যন কৰি দিয়া হৈছে গোটেইখিনিৰ কি কি আছিলে সেই গোটেইখিনি প'ষ্টটো ইয়াত দিয়া আছে প্লেটেন কামাণ্ডাৰৰ যিটো পঁয়ত্ৰিছটা প'ষ্ট আছিলে তাৰপাছত ওৱান চেভেণ্টি আছিলে আপোনাৰ জুনিয়ৰ এচিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেলৰ তাৰপাছত আৰু পোন্ধৰটা প'ষ্ট আছিলে হেড কোৱাৰ্টাৰ জুনিয়ৰ এচিষ্টেণ্ট আৰু ঊনৈছটা প'ষ্ট আছিলে ইষ্ট'নোগ্ৰাফিৰ কাৰণে আৰু তেনেকুৱাকৈ প'ষ্ট আছিলে চিভিল ডিফেন্স ডেমনষ্ট্ৰেটৰৰ আঠাইছটা প'ষ্ট আছিলে তাৰপাছত এচিষ্টেণ্ট ডেপুটি কণ্ট্ৰলাৰ চিভিল ডিফেন্স জুনিয়ৰৰ তাত আছিলে ছয়টা প'ষ্ট এই গোটেইকেইটাৰে যিটো ছাবমিশ্যন ফৰ্মৰ ডেটটো আপোনালোকক বঢ়াই দিয়া হৈছে পোন্ধৰ ছয় দুহেজাৰ বিছলৈকে কৰি দি আছে আপোনালোকে কোনো ভয় খাব নালাগে যদি এতিয়ালৈকে এপ্লাই কৰা নাই আপোনালোকে এপ্লাই কৰিব পাব নিশ্চয় পোন্ধৰ ছয় দুহেজাৰ বিছ তাৰিখলৈকে সেইটো এপ্লাই লাষ্ট ডে'টটো বঢ়োৱা বঢ়োৱা হৈছে বন্ধুবৰ্গ এই ভিডিঅ'টো মই আজি এই পি ডি এফটোৰ যিটো বিতং তথ্য ইয়ালৈকে আলোচনা কৰিলোঁ যদি আপোনালোকৰ কিবা কনফিউজন থাকে এই ভিডিঅ'ক লৈ তেন্তে মোক কমেণ্ট কৰি জনাব নিশ্চয় আপোনালোকক সহায় কৰিম আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কিয়নো আপোনালোকৰ কাৰণে মই ভিডিঅ'টো প্ৰস্তুত কৰি আছোঁ আৰু কৰি গৈ থাকিম অসম পুলিচৰ বা অন্যান্য তেনেকুৱা এক্সাম যদি এ পি আৰ কৰে আপোনালোকে সেই ৰিলেটেড মই তেনেকুৱা ধৰণৰ ভিডিঅ'টো প্ৰস্তুত কৰি গৈ থাকিম আৰু ভিডিঅ'টো আপোনালোকে যদি ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰক কমেণ্ট কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব ধন্যবাদ জয় আই অসম